Hello students, I'm your Madhupali ma'am. Today in this video, I will deal with the second part of the chapter, the Verger, from your HS second year alternative book, Harmony. In the first part, I have discussed about Albert Edward Foreman, who had been a verger at St. Peter's, a small church in a fashionable London neighborhood for 16 years. And during those years, we can see that he had carried out his duties without utmost sincerity, diligence, and pride. And particularly, we also came to know that how he treats his gown, that is as a symbol of pride and dignity. So when the new vicar came to know about the verger's inability to read and write, he expressed his astonishment. So these are the basic things that we came to know to learn. We have came to learn. So without delay, let's start the second part. But couldn't you learn foreman? Asked the general. So তাত উপস্থিত থকা জেনেৰেলজনে তেওঁক সুধিলে ভাৰ্জাৰজনক এলবাৰ্টক সুধিলে যে আপুনি কি এতিয়া ষ্টাৰ্ট কৰিব নোৱাৰে নেকি পঢ়া শুনা যে ষ্টাৰ্ট কৰিব নোৱাৰে নেকি নো ছাৰ আই এম এফ্ৰেইড আই কুডেণ্ট নট নাও তেতিয়া ভাৰ্জাৰে ক্লিয়াৰ কৰি দিলে যে যিহেতু এইটো ইম্পচিবল হয় মই এতিয়া ষ্টাৰ্ট কৰিব নোৱাৰোঁ বা মই এতিয়া পঢ়া শুনা আকৌ আৰম্ভ কৰিব নোৱাৰোঁ ইউ চি আই এম নট এজ য়াং এজ আই ৱাজ যিহেতু মই আগৰ দৰে য়াঙো হৈ থকা নাই And if I couldn't seem able to get the letters in me then read when I was a nipper, I don't think there's much chance of it now. So তাৰপিছত ক'লে যিহেতু সেই সময়ত যেতিয়া মই য়াং আছিলোঁ ক'ব গ'লে নিপৰ মানে হৈছে য়াং বয় চ' এজন ক'ব গ'লে য়াং বয় হৈ থকা অৱস্থাতে যিহেতু মই পঢ়া শুনা এই বস্তুবোৰ যিহেতু মই কৰিব নোৱাৰিলোঁ চ' এতিয়া বেচিকেলি কোনো চান্সেই নাই বুলি কৈছে নাও ইটছ ইম্পচিবল ফৰ মি টু ষ্টাৰ্ট এগেইন ডেট ইজ হাউ টু ৰিড এণ্ড ৰাইট উই ডোণ্ট ৱান্ট টু বি হাৰ্ছ উইথ ইউ ফ'ৰমেন ছে দ্য ভিকাৰ তেতিয়া ভিকাৰজনে ক'লে যে আমি যিহেতু আপোনাৰ ক্ষেত্ৰত ৰুথ হ'ব বিচৰা নাই But the church warden and I have quite made up our minds. কিন্তু আমি নিজৰ ডিচিশ্যনত যিহেতু স্থিৰ বা ফৰ্ম যিহেতু আমি এটা ডিচিশ্যন বনাইছোঁ we will give you 3 months and if at the end of that time you cannot read and write I'm afraid you will have to go. তেতিয়া এতিয়া ভিকাৰজনে ক্লিয়াৰ কৰিলে যে আফটাৰ যিহেতু চাৰ্চ ৱাৰ্ডেন লগত ডিছকাছ কৰাৰ পিছত আমি এটা সিদ্ধান্তত উপনীত হ'লোঁ আৰু সেইটো হৈছে যে আপোনাক আমি 3 মান্থছ সময় দিম আৰু সেই 3 মান্থছ সময়ছোৱাত আপুনি যিহেতু হাউ টু ৰিড এণ্ড ৰাইট এভৰিথিং ডেট ইউ হেভ টু লাৰ্ণ বুলি কৈছে আৰু যদি আপুনি শিকিব নোৱাৰে দেন আল্টিমেটলি ইউ হেভ টু লিভ দ্য ভেৰি জব আপুনি চাকৰিটো হেৰুৱাব লাগিব এলবাৰ্ট এডৱাৰ হেড নেভাৰ লাইক দ্য নিউ ভিকাৰ যিহেতু আমি আৰম্ভণিৰ পৰাই জানো যে এলবাৰ্ট এডৱাৰে যিহেতু নতুন ভিকাৰক একেবাৰে পচন্দ নকৰে He has said from the beginning that they had made a mistake when they gave him St. Peter's. So, এইটো তেওঁলোকে এটা ভুল ডিচিশ্যন আছিলে যিহেতু নিউ ভিকাৰক তেওঁলোকে সেই ব্যক্তিজনক নিউ ভিকাৰ হিচাপে এপইণ্ট কৰিছিলে ছেণ্ট পিটাৰ্ছ কাৰণে সেইটো এটা ডাঙৰ তেওঁলোকৰ মিষ্টেক আছিলে He wasn't the type of man they wanted with a classic congregation like that. So, সেই নিউ ভিকাৰজনক যদি চাওঁ স্বভাৱ চৰিত্ৰ বা যেনেকুৱা এজন পাৰ্চন হয় চ' সেইজন ক'ব গ'লে সেই যোনটো ফেশ্বনেবল কংগ্ৰিগেশ্যন অফ ছেণ্ট পিটাৰ্ছ নেভেল স্কুৱেৰ সেই মানুহবোৰৰ লগত কোনো পধ্যে তেওঁ এডজাষ্ট কোনো পধ্যে কৰিবই নোৱাৰে এণ্ড নাও হি ষ্ট্ৰেণ্ড হিমছেল্ফ এ লিটল হি নিউ হিজ ভেলিউ এণ্ড হি ৱাজন্ট গোয়িং টু এলাউ হিমছেল্ফ টু বি পুট আপন চ' এতিয়া আমি দেখিছোঁ যে পুট আপন মানে ইম্প'জড আপন যিহেতু তেওঁ বহুত ফৰ্ম হয় আৰু যিহেতু তেওঁ নিবিচাৰে যে তেওঁক কোনোবাই প্ৰেছাৰাইজ কৰে বা কিবা এটা বস্তু ইম্প'জ কৰাটো তেওঁ একেবাৰে পচন্দ নকৰে আই এম ভেৰি চৰি ছাৰ আই এম এফ্ৰেইড ইটছ ন' গুড আই এম টু অ'ল্ড এ ডগ টু লাৰ্ণ নিউ ট্ৰিক্স চ' এতিয়া যিহেতু ভাৰ্জাৰজনে ৰিয়েলাইজ কৰিছে আৰু তেওঁ ক্লিয়াৰ কৰি দিছে যে যিহেতু মই এটা অ'ল্ড কুকুৰৰ দৰে হয় বা অ'ল্ড ডগ দৰে হয় যিহেতু এটা যদি অ'ল্ড বয়স এটা বুঢ়া কুকুৰক যদি ক'ব গ'লে নতুন নতুন ট্ৰিক্স শিকোৱা হয় আল্টিমেটলি সি শিকিব জানো নিশিকে চ' সেইধৰণে কৈছে যে মই এটা অ'ল্ড আই এম টু অ'ল্ড লাইক এ ডগ আৰু যদি আপুনি নতুন ট্ৰিক যদি মই শিকিব কয় বা পঢ়া শুনা ষ্টাৰ্ট কৰিব কয় দেন আল্টিমেটলি ইট ইজ ইম্পচিবল ইন মাই কেছ I have lived a good many years without knowing how to read and write and without wishing to praise myself,
Self praise is no recommendation. I don't mind saying I have done my duty in that state of life in which it has pleased a merciful providence to place me. And if I could learn now, I don't know as I would want to. So now he says that যিহেতু মই বহুত দিন ধৰি বহুত বছৰ ইমান ধুনীয়াকৈ চাৰ্চত ইভেন দো আই ডাজন্ট ন' হাউ টু ৰিড এণ্ড ৰাইট যদিও মই পঢ়িব নাজানো লিখিব নাজানো তথাপিতো ইমান সুন্দৰভাৱে মোৰ গোটেই চাকৰি কালটোৱে মই পাৰ কৰি দিলোঁ বুলি কৈছে এণ্ড আই ডাজন্ট ৱান্ট এনি ওৱান টু প্ৰেইজ মাই চেল্ফ যিহেতু চেল্ফ প্ৰেইজিং মই আগৰ পৰাই ভাল নাপাওঁ বা মই ৰিকমেণ্ডো নকৰোঁ বুলি কৈছে তাৰপিছত কৈছে যে মই নিজৰ ডিউটিটো যিহেতু ফুল ছেটিছফেকশ্যনত মই কৰিছোঁ যিহেতু ময়ো সন্তুষ্ট এণ্ড আই অলছ' ন' ডেট দি মাৰ্চিফুল প্ৰভিডেঞ্চ মিনছ আ কাইণ্ড গড যিহেতু ভগৱানো সন্তুষ্ট হৈছে মোৰ ছাৰ্ভিচৰ ক্ষেত্ৰত সেইটো মই জানো বুলি কৈছে আৰু যদি আপুনি এতিয়া মোক পঢ়িব কয় পঢ়া শুনা ষ্টাৰ্ট কৰিব কয় দেন আল্টিমেটলি ইট ইজ ইম্পচিবল ফৰ মি যিহেতু মই এতিয়া পঢ়িবও নিবিচাৰোঁ মই এতিয়া ষ্টাৰ্ট কৰিবও নিবিচাৰোঁ সেই গোটেই বস্তুখিনি ইন ডেট কেছ ফৰ মেন আই এম এফ্ৰেইড ইউ মাষ্ট গ' তেতিয়া ভিকাৰজনে ক্লিয়াৰ কৰি দিলে তেনেহ'লে আপুনি যিহেতু চাকৰিটো এৰি আপুনি যাব পাৰে ইয়াৰ পৰা য়েছ ছাৰ I quite understand. I shall be happy to and in my resignation as soon as you have found somebody to take my place. So এতিয়া আমি দেখিছোঁ যে যেতিয়া ভিকাৰজনে ক্লিয়াৰ কৰিলে ভাৰ্জাৰক যে আপুনি তেনেহ'লে এই চাকৰিটো এৰি আপুনি যাব পাৰে তেতিয়া ইন এ ছেটিছফেকশ্যন মেনাৰ তেওঁলোকক দেখুৱাই এতিয়া ভাৰ্জাৰজনে কৈছে যে হ'ব বাৰু একো নাই আই কোৱাইট আণ্ডাৰষ্টেণ্ড ইউৰ ছিটুৱেশ্যন চ' অ'কে তেনেহ'লে মোৰ ৰেজিগনেশ্যনটো দি পিনে মই চাকৰিটো এৰিবলৈ সাজু এতিয়া But when Albert Edward, with his usual politeness, had closed the church door behind the vicar and the two church wardens, he could not sustain the air of unruffled dignity with which he had borne the blow inflicted upon him and his lips quivered. চ' ইভেন দো আমি দেখিছোঁ যে সেই চাৰ্চ ৱাৰ্ডেন আৰু ভিকাৰৰ সন্মুখত তেওঁ একে নৰ্মেলি তেওঁ বিহেভ কৰিছিলে বাট উই কেন চি ডেট এজ চুন এজ হি ক্ল'জ দ্য ভেৰি চাৰ্চ ড'ৰ তেতিয়া তেওঁৰ যোনটো পিচ অফ মাইণ্ড মনৰ ভিতৰত যোনটো শান্তি সেই বস্তুটো কি হৈছে তেওঁ মেইনটেইন কৰি ৰাখিব পৰা নাই বুলি কৈছে এণ্ড হি ৱাজ ইন এ ৱে অভাৰবাৰ্ডেন উইথ ছেডনেছ আৰু তেওঁৰ লিপছ কি হৈছে যে শ্বেক কৰিছে ইন এ ৱে শিভাৰ কৰিছে কুইভাৰ্ড কৰিছে বুলি কৈছে He walked slowly back to the vestry and hung up on his proper peg his Verger's gown. তাৰপিছত তেওঁ ভেষ্ট্ৰিলৈ গ'ল তাত গৈ পিনে তেওঁৰ যোনটো য'ত ভাৰ্জাৰ গাউন থয় সেই প্ৰপাৰ পেগ মানে য'ত গাউন হেং কৰি দিয়ে তাত তেওঁ নিজৰ গাউনটো হেং কৰি দিলে বুলি কৈছে He sighed as he thought of all the grand funerals and smart weddings it had seen. তাৰপিছত তেওঁৰ মনত গোটেইবোৰ বস্তু ফ্লেশ্ববেক কৰিছে যে তেওঁ কিমান ডাঙৰ ডাঙৰ ফিউনাৰেলছ হওক ৱেডিংছ হওক তেওঁ উইটনেছ কৰিছে তাত হি টাইডিড এভৰিথিং আপ পুট অন হিজ ক্লথ এণ্ড হেড ইন হেণ্ড ৱাকড ডাউন দ্য আইল তাৰপিছত তেওঁ সকলোবোৰ চাফ চিকুণ কৰাৰ পিছত তেওঁ নিজৰ কোটটো পিন্ধি ল'লে তাৰপিছত হেডটো নিজৰ হাতত ল'লে তাৰপিছত আইলৰ মাজেৰে এতিয়া খোজকাঢ়ি আহি আছে He locked the church door behind him. তাৰপিছত চাৰ্চৰ যোনখন দুৱাৰ সেইখন তেওঁ লক কৰি দিলে He strolled across the square but deep in his sad thoughts he did not take the street that led him home where a nice strong cup of tea awaited him. He took the wrong turning. তাৰপিছত তেওঁ কি কৰিলে যে সদায় যোনটো ৰাস্তা দি তেওঁ সদায় ঘৰলৈ যায় য'ত তেওঁ চাহ একাপো খাই যায় মাজত ক'ব গ'লে দোকান এখনত কিন্তু আজি তেওঁ সেই টাৰ্ণিং বা সেই ৰাস্তা দি তেওঁ যোৱা নাই কিন্তু তেওঁ এটা বেলেগ এটা টাৰ্ণিং ল'লে বুলি কৈছে He walked slowly along তাৰপিছত লাহে লাহে তেওঁ গৈ আছে His heart was heavy তেওঁৰ যিহেতু বিৰাট দুখ লাগিছে He did not know what he should do with himself He did not fancy the notion of going back to domestic service after being his own master for so many years For the vicar and churchwarden could say what they liked. তাৰপিছত তেওঁৰ এতিয়া মনলৈ বহুত চিন্তা আহি পৰিছে তেওঁ ভাবিছে এতিয়া তেওঁ কি কৰিব যিহেতু তেওঁ ভাৰ্জাৰ চাকৰিটো হেৰুৱালে চ' এতিয়া তেওঁ কৈছে যিহেতু মই ভাবিবও নোৱাৰোঁ আগৰ ধৰণে মই ডমেষ্টিক ছাৰ্ভিচত নিজক ইনক্লুড কৰি ল'ম তাৰপিছত তেওঁ ভাবিছে যিহেতু ইমান দিন মই যিহেতু নিজৰ মাষ্টাৰ নিজে আছিলোঁ
সো সেইকাৰণে তেওঁ এতিয়া বস্তুটো তেওঁ ডাইজেষ্ট কৰিব পৰা নাই যে এতিয়া মোৰ কি হ'ব, মই এতিয়া কি কৰিম, সেই বস্তু তেওঁ এতিয়ালৈ কনফিউজ হৈ আছে। It was he that had run St. Peter's Neville Square. He could scarcely demean himself by accepting a situation. So তাৰপিছত তেওঁ ভাবিবলৈ ষ্টাৰ্ট কৰিলে যে যিহেতু তেওঁৱে আছিলে যোন ক'ব গ'লে বহুত দিন ধৰি সেই ছেণ্ট পিটাৰ্ছ নিভিল স্কুৱেৰ সেই চাৰ্চখনৰ চোৱা চিতা কৰিছিলে বা চলাই আছিলে, আৰু সেইকাৰণে তেওঁ কেতিয়াও নিজৰ পজিশ্যনটো তেওঁ ডিমিন কৰাৰ কথা তেওঁ ভাবিবই নোৱাৰে। He had saved a tidy sum, but not enough to live on without doing something, and life seemed to cost more every year. So যদিও তেওঁ বহুতখিনি পইচা তেওঁ tidy sum মানে এটা হিউজ এমাউণ্ট এটা তেওঁ যিহেতু তেওঁ ছেভ কৰি ৰাখিছিলে, but it is not enough for him to survive. He had never thought to be troubled with such questions. আৰু আজিলৈকে তেওঁ যিহেতু সপোনতো ভবা নাছিলে যে এনেকুৱা এটা পৰিস্থিতি আহিব যেতিয়া তেওঁ প্ৰশ্ন কৰিব লগা হ'ব বা নিজকে সুধিব লাগিব যে তেওঁ এতিয়া কি কৰি খাব বা কেনেকৈ তেওঁ ছাৰ্ভাইভ কৰিব। The vergers of St. Peter's, like the popes of Rome, were there for life. So here we can see a comparison is drawn between the vergers of St. Peter's with the very popes of Rome regarding the tenure of their job. So এতিয়া যিহেতু popes of Rome, popes মানে প্ৰিষ্টৰ কথা কৈছে, চ' ৰোমৰ যোনবোৰ পোপ তেওঁলোকৰ যিহেতু আমি টেনিউৰটো যদি চাওঁ, টেনিউৰটো ক'ব গ'লে লাইফ টাইম বুলি ক'ব পাৰি, একদম লাষ্টলৈকে থাকে, ফৰ লাইফ হয় যিহেতু, আৰু সেইধৰণে ছেণ্ট পিটাৰ্ছ অফ ভাৰ্জাৰৰ টেনিউৰটোও লাইফ লং হয়। He had often thought of the pleasant reference the vicar would make in his sermon at evensong the first Sunday after his death to the long and faithful service and the exemplary character of their late verger Albert Edward Foreman. So এতিয়া যিহেতু যেতিয়া তেওঁ খোজকাঢ়ি গৈ আছে হাজাৰ চিন্তা তেওঁৰ মনলৈ আহিছে, আৰু তেওঁ ভাবিছে যে যেতিয়া ফাৰ্ষ্ট ছানডে যেতিয়া ছাৰ্মন গাব, ইভিনিং ছঙত যেতিয়া ছাৰ্মন গাব, তেতিয়া এই ভিকাৰজনে, সেই নতুন ভিকাৰজনে তেওঁৰ বিষয়ে ক'ব যে কেনেকৈ ইমান দীঘল এটা ফেইথফুল ছাৰ্ভিচ, এলবাৰ্ট এডৱাৰ্ড ফৰমেনৰ এটা ফেইথফুল ছাৰ্ভিচ বা সেই জবটো কেনেকৈ এণ্ড হ'ল, সেই বিষয়ে এটলিষ্ট কিবা এটা হ'লেও ক'ব আৰু। He sighed deeply. Albert Edward was a non-smoker and a total abstainer, but with a certain latitude with a freedom. That is to say, he liked a glass of beer with his dinner, and when he was tired, he enjoyed a cigarette. So আমি যদি চাওঁ এলবাৰ্ট এডৱাৰ্ড যিহেতু নন স্মকাৰ হয় আৰু টোটেল এবষ্টেইনাৰ বুলিয়ে ক'ব পাৰি, বাট উইথ চাৰ্টেন ফ্ৰীডম, যেনেকৈ অকণমান স্বাধীনতাটো আছেই। চ' সেই ক্ষেত্ৰত যদি চাওঁ তেওঁ অকণমান বিয়েৰ, এগিলাচমান বিয়েৰ যিহেতু প্ৰিফাৰ কৰে, তাৰপিছত কেতিয়াবা চিগাৰেটো খায় বুলি কৈছে। It occurred to him now that one could comfort him, and since he did not carry them to look about him for a shop where he could buy a packet of gold flake. আৰু এতিয়া যিহেতু তেওঁ ইমান বিৰাট টেনশ্যনত আছে, কি কৰিব, কেনেকৈ খাব, আৰু ক'ব গ'লে কেনেকৈ ছাৰ্ভাইভ কৰিব, আৰু তেওঁৰ যিহেতু বহুত দুখ লাগিছে, চ' তেতিয়া তেওঁ ভাবিছে যে যিহেতু যদি এটা চিগাৰেট এটা যদি মই এতিয়া যদি পালোঁ হয়, আল্টিমেটলি মই এটলিষ্ট অকণ কমফৰ্ট ফিল কৰিলোঁহেঁতেন। Then he looked about him for a shop. তাৰপিছত তেওঁ যিহেতু গোল্ড ফ্লেগ কিনিবৰ কাৰণে, এ পেকেট অফ গোল্ড ফ্লেগ কিনিবৰ কাৰণে এতিয়া তেওঁ দোকান বিচৰা আৰম্ভ কৰিলে। He did not at once see one and walked on a little. যিহেতু তেওঁ ঘপককৈ নাপালে সেইকাৰণে আৰু অকণমান তেওঁ খোজকাঢ়ি গ'ল বিচাৰি পিনে। It was a long street, যিহেতু বহুত দীঘল এটা ষ্ট্ৰীট বুলি কৈছিলে, with all sorts of shops in it, but there was not a single one where he could buy cigarette. So all sorts of shops are in a way there, কিন্তু তাত তেওঁ চিগাৰেট পাবৰ কাৰণে এখনো তেওঁ দোকান যিহেতু বিচাৰি নাপালে বুলি কৈছে। That strange said Albert Edward. তেতিয়া তেওঁ আচৰিত হৈ গ'ল আৰু কৈছে যে আচৰিত কথা যে মই ইমান বিচাৰিছোঁ চিগাৰেট কাৰণে এখন দোকান, কিন্তু মই বিচাৰি পোৱা নাই। To make sure he walked right up the street again. আকৌ গ'ল বুলি কৈছে বিচাৰি। No, there was no doubt about it. He stopped and looked reflectively up and down. তাৰপিছত তেওঁ অলপ দেৰি ৰ'লে, তাৰপিছত আগলৈ পিছলৈ তেওঁ চব পিনে তেওঁ চাইছে যে ক'ৰবাত তেওঁ দোকান এটলিষ্ট পাব নেকি। I can't be the only man as walks along the street and wants a fag. So fag মানে হৈছে চিগাৰেট। চ' তেওঁ কৈছে যে মই যিহেতু এজন অকলশৰীয়া ব্যক্তি নহয় যোনে যিহেতু এই ৰাস্তাত চিগাৰেট বিচাৰি ফুৰিছোঁ। He said,
I shouldn't wonder, but what a fellow might do very well with a little shop here, tobacco and sweets, you know. তাৰপিছত তেওঁৰ মনলৈ আহিলে যে যদি এজন ব্যক্তিয়ে ইয়াত যদি এখন দোকান বহাই দিয়ে লিটল শ্বপ আৰু ক'ব গ'লে টবাকো এণ্ড চুইটছ কেনেকুৱা হ'ব কথাষাৰ হি গিভ এ ছাডেন ষ্টাৰ্ট তাৰপিছত তেওঁৰ মাইণ্ডলৈ কিবা এটা আইডিয়া ক্লিক হ'ল That's an idea, he said. Strange how things come to you when you least expect it. তাৰপিছত কৈছে যে ৱাও এটা আইডিয়া তেওঁৰ মনলৈ আহিলে তাৰপিছত কৈছে যে এই ধৰণে যিহেতু যেতিয়া আমি আশা নকৰোঁ তেতিয়াই ঘপককৈ কি হয় আমাৰ মনলৈ কিছুমান কথা আহে বুলি কৈছে He turned, walked home and had his tea. তাৰপিছত তেওঁ ঘৰলৈ উভতি গ'ল আৰু ঘৰত গৈ পিনে এতিয়া তেওঁ চাহ খাইছে You are very silent this afternoon, Albert, his wife remarked. তেতিয়া এলবাৰ্টৰ ৱাইফে তেওঁক ক'লে যে আজি কি হ'ল ইমান শান্ত যে I'm thinking, he said. তাৰপিছত তেওঁ ক'লে যে মই যিহেতু কিবা এটা চিন্তা কৰি আছোঁ He considered the matter from every point of view, and next day he went along the street and by good luck found a little shop to let that looked as though it would exactly suit him. তাৰপিছত কি কৰিলে গোটেই মেটাৰটোৰ বিষয়ে তেওঁ ভাবি চিন্তা কৰি লাষ্টত পিছদিনাখন তেওঁ ওলাই গ'ল আকৌ ৰাস্তালৈ আৰু গুড লাক যিহেতু ভাল আছিলে তেওঁ এখন দোকান তাত বিচাৰি পালে 24 hours later he had taken it and when a month after that he left St. Peter's Naval Square forever Albert Edward Foreman set up in business as a tobacconist and news agent So 24 ঘণ্টাৰ পিছত যিহেতু তেওঁ দোকানখন ল'লে বুলি কৈছে আৰু এমাহৰ পিছত যিহেতু সেণ্ট পিটাৰ্ছ নেভেল স্কুৱেৰ এমাহৰ পিছত তেওঁ কি কৰিলে তেওঁৰ নিজৰ বিজনেছ এজ এ টবাকনিষ্ট এণ্ড নিউজ এজেণ্ট হিচাপে তেওঁ এষ্টাব্লিছমেণ্ট কৰিলে His wife said it was a dreadful come down after being verger of St. Peter's, but he answered that you had to move with the times. So তেওঁৰ ৱাইফেও তেওঁক ক'লে যে যিহেতু বহুত এটা ড্ৰেডফুল ভয়ানক কাম ডাউন বুলি কৈছে কাৰণ আগতে আপুনি এজন ভাৰ্জাৰ আছিলে আৰু এতিয়া ক'ব গ'লে যিহেতু পজিশ্যনটো আপুনি ডাউন কৰি পিনে এজন টবাকনিষ্ট হৈছে তেতিয়া ভাৰ্জাৰে ক'লে যে যিহেতু আমি সময়ৰ লগত খোজ মিলাই আগবাঢ়ি যাবই লাগিব The church wasn't what it was যিহেতু চাৰ্চ আগৰ দৰে একে হৈ থকা নাই and henceforward it was going to render unto Caesar what was Caesar's So মানে হৈছে that is to give someone what he deserve So মানুহে যি ডিজাৰ্ভ কৰে সেই বস্তু তেওঁ একচেপ্ট কৰিবই লাগিব Albert Edward did very well তাৰপিছত যিহেতু এলবাৰ্ট এডৱাৰ্ডে নিজৰ বিজনেছ বহুত ভালকৈ তেওঁ চলোৱা ষ্টাৰ্ট কৰিলে He did so well that in a year or so it struck him that he might take a second shop and put a manager in it তাৰপিছত যিহেতু তেওঁ যদি চাওঁ এবছৰত তেওঁ বিজনেছ ইমানেই ভাল চলিছে যে তেওঁ 2 নম্বৰ দোকান এখন ল'লে বুলি কৈছে আৰু তাত এজন মেনেজাৰ বহাই দিলে He looked for another long street that hadn't got a tobacconist in it and when he found it and a shop to let took it and stocked it তাৰপিছত কি কৰিলে তাৰপিছত তেওঁ আৰু এটা এনেকৈ দীঘলীয়া এটা ৰাস্তা তেওঁ বিচাৰিলে য'ত ক'ব গ'লে এনেকুৱা শ্বপ নাই তাৰপিছত তাত কি কৰিলে হি ফাউণ্ড ইট আৰু তাৰপিছত এন এ শ্বপ টু লেট টুক ইট এণ্ড ষ্টকড ইট তাৰপিছত তাৰ দোকান এখন ল'লে আৰু তাতো তেওঁ বিজনেছ ষ্টাৰ্ট কৰিব দিছ ৱাজ এ ছাকচেছ টু তাৰপিছত তাতো তেওঁ ছাকচেছে পালে বুলি কৈছে Then it occurred to him that if he could run 2, he could run half a dozen. Half a dozen মানে 6খন যদি তেওঁ 2খন চলাব পাৰে মানে তেওঁ 6খন দোকানো আৰামছে চলাব পাৰিব So he began walking about London and whenever he found a long street that had no tobacconist and shop to let he took it. তাৰপিছত তেওঁ কি কৰিলে আৰম্ভ কৰিলে আৰু কিছুমান দোকান তেওঁৰ আণ্ডাৰত আনিবৰ কাৰণে In the course of 10 years He had acquired no less than 10 shops. আৰু 10 বছৰ ভিতৰত তেওঁ 10খন দোকানৰ মালিক যিহেতু হৈ গ'লগে and he was making money hand over fist মানে very quickly তাৰপিছত তেওঁ যিহেতু পইচা পুৰা ঘটিব ষ্টাৰ্ট কৰিলে He went round to all of them himself every Monday, collected the week's takings and took them to the bank. তাৰপিছত তেওঁ নিজেই যায় বুলি কৈছে দোকানবোৰত সদায় মানডে তালৈ যায় আৰু উইকছ টেকিংছ তেওঁ কালেক্ট কৰে তাৰপিছত তেওঁ নিজেই বেংকত গৈ পিনে সেই পইচাবোৰ জমা কৰে বুলি কৈছে One morning when he was there paying in a bundle of notes and a heavy bag of silver and the cashier
told him that the manager would like to see him. So এদিনাখন কি হ'ল যেতিয়া তেওঁ নিজে বেংকলৈ গৈছিলে পইচা তাত জমা কৰিবৰ কাৰণে, that is a bundle of notes and a heavy bag of silver, তেতিয়া তাৰ যোনজন কেচিয়াৰ সেই কেচিয়াৰজনে তেওঁক মাতি পঠিয়ালে, ক'লে যে যিহেতু চৰি তেওঁক ক'লে যে আপোনাক মেনেজাৰে মাতি পঠিয়াইছে. He was shown into an office and the manager shook hands with him. তাৰপিছত তেওঁ মেনেজাৰ ৰুমলৈ গ'ল, তাত মেনেজাৰজনে তেওঁক ইনেৱে হেণ্ডশ্বেক কৰিলে. Mr. Foreman, I wanted to have a talk to you about the money you have got on deposit with us. তাৰপিছত সেই বেংক মেনেজাৰজনে ফৰমেনক ক'লে যে আপোনাৰ লগত কিছুমান কথা আছে, যিহেতু আপুনি যোনবোৰ পইচা আমাৰ ইয়াত ডিপ'জিট কৰিব লৈছে. Do you know exactly how much it is? আপুনি জানেনে যে কিমান পইচা? No, within a pound or two, sir, but I have got a pretty rough idea. So, তেতিয়া ভাৰ্জাৰজনে ক'লে যে হয় চাগে 1 pound বা 2 হ'ব পাৰে. Apart from what you paid in this morning, it's little over 30,000 pounds. তেতিয়া মেনেজাৰজনে ক'লে যে নহয়, আপুনি টোটেল যিহেতু 30,000 pounds জমা কৰিছে. That's a very large sum to have on deposit, and I should have thought you would do better to invest it. তাৰপিছত ক'লে যে যিহেতু এইটো এটা হিউজ এমাউণ্ট হয়, লাৰ্জ এমাউণ্ট হয়, চ' বেটাৰ আই ছাজেষ্ট ইউ যে আপুনি এই পইচাখিনি কি কৰিব পাৰে, আপুনি ইনভেষ্ট কৰিব পাৰে ক'ৰবাত. I wouldn't want to take no risk, sir. I know it's safe in the bank. তেতিয়া ভাৰ্জাৰে ক'লে যে যিহেতু মই কোনো ৰিস্ক ল'ব বিচৰা নাই, আৰু মই জানো যে এই পইচাখিনি এটলিষ্ট বেংকত থাকিলে ছেফ থাকিব. You needn't have the least anxiety. তেতিয়া মেনেজাৰজনে ক'লে যে আপুনি টেনশ্যন ল'ব নালাগে একো. We will make you out a list of absolutely gilt-edged securities. মানে গিল্ড এজ মানে হৈছে একদম ছেফ ইনভেষ্টমেণ্ট. চ' আপুনি টেনশ্যন ল'ব নালাগে, আমি একদম এবছলিউটলি একদম ছেফ ইনভেষ্টমেণ্টৰ কথাই কৈছোঁ. They will bring you in a better rate of interest than we can possibly afford to give you. চ' আমি যিমান এফৰ্ড কৰিব পাৰোঁ তাতকৈও আপুনি যদি বেলেগ ক'ৰবাত ইনভেষ্ট কৰে তেতিয়া তাৰ পৰা আপুনি বেটাৰ এটা ৰেট অফ ইণ্টাৰেষ্ট এটলিষ্ট আপোনালোকে আপুনি পাব. A troubled look settled on Mr. Foreman's distinguished face. তেতিয়া আমি দেখিছোঁ যে ভাৰ্জাৰজন অকণমান মানে প্ৰব্লেম বা ক'ব গ'লে ট্ৰাবল ফেচ এটা লুক এটা আমি ৰিভিল হৈছে. I have never had anything to do with stocks and shares, and I'd have to leave it all in your hands, he said. তাৰপিছত ভাৰ্জাৰে ক্লিয়াৰ কৰিলে যে আজিলৈকে যিহেতু ষ্টকছ এণ্ড শ্বেয়াৰ্ছ বিষয়ে যিহেতু মোৰ কোনো আইডিয়া নাই, চ' এভৰিথিং আপোনাৰ হাততে মই এৰি দিছোঁ আৰু. দ্য মেনেজাৰ স্মাইল, উই উইল ডু এভৰিথিং. তেতিয়া মেনেজাৰজনে হাঁহি পিনে ক'লে যে আমি সকলো কৰি দিম, টেনশ্যন ল'ব নালাগে. All you have to do next time you come in is just to sign the transfers. চ' আপুনি নেক্সট যেতিয়া বেংকলৈ আহিব এটলিষ্ট এটা কাম কৰিব যে এটলিষ্ট আপুনি ট্ৰান্সফাৰৰ কাৰণে অকল চাইন কৰি দিলেই হ'ব. I could do that all right, said Albert uncertainly, but how should I know what I was signing? তেতিয়া এলবাৰ্টে ক'লে যে যিহেতু হ'ব বাৰু মই চাইন কৰি দিম, একো প্ৰব্লেম নাই, কিন্তু মই কেনেকৈ গম পাম যে মই যি চাইন কৰিছোঁ যে তাত কি লিখা আছে পেপাৰখনত, মই কেনেকৈ গম পাম কথাষাৰ. I suppose you can read, said the manager a trifle sharply. তেতিয়া মেনেজাৰজনে ক'লে যে একো নাই, আপুনি পঢ়ি ল'লে হয়. Mr. Foreman gave him a disarming smile. চ' অলপমান বেলেগ টাইপৰ এটা স্মাইল দি পিনে এতিয়া ভাৰ্জাৰে মেনেজাৰজনক এটা স্মাইল দিছে. Well, sir, that's just it. I can't. I know it sounds funny like, but there it is. I can't read or write, only meaning. And I only learned to do that when I went into business. So কৈছে যে যদিও আপুনি বহুত ফানি পাব কথাষাৰ বা বিশ্বাস নকৰিব পাৰে, কিন্তু এইটো ট্ৰু হয় যে মই লিখিব নাজানো, মই যিহেতু পঢ়িব নাজানো, অকল মোৰ নামটোহে লিখিবলৈ ষ্টাৰ্ট কৰিলোঁ যেতিয়া মই এই বিজনেছত বা এই বিজনেছটো যেতিয়া ষ্টাৰ্ট কৰিছোঁ. The manager was so surprised that he jumped up from his chair. So মেনেজাৰজন একদম আচৰিত হৈ গ'লগৈ আৰু নিজৰ চেয়াৰৰ পৰা তেওঁ একদম উঠি গ'ল বুলি কৈছে. That's the most extraordinary thing I ever heard. তেতিয়া কৈছে আজিলৈকে এনেকুৱা আচৰিত কথা, মই এনেকুৱা এক্সট্ৰাঅৰ্ডিনেৰী কথা আজিলৈকে শুনাই নাই. You see, it's like this, sir.
I never had the opportunity until it was too late, and then somehow I wouldn't. I got obstinate like. So obstinate means that I am stubborn. So তেওঁ যিহেতু ভাৰ্জাৰজনে ক'লে যে ইউ চি ইটছ লাইক দিছ ছাৰ যে এই ধৰণে যিহেতু মই লাইফত যিহেতু অপৰচুনিটি পোৱা নাছিলোঁ আৰু আনটিল ইট ইজ টু লেট বুলি কৈছে আৰু এতিয়াতোতো ষ্টাৰ্ট কৰাটো কোনো পচিবল নহয় দ্য মেনেজাৰ ষ্টেয়াৰ্ড এট হিম এজ দো হি ৱেৰ এ প্ৰি হিষ্টৰিক মনষ্টাৰ চ' এতিয়া মেনেজাৰজনে একদম মানে তেওঁক ঠৰঙা লাগি চাই আছে এজ ইফ তেওঁ এজন যে একদম পুৰণা আৰু প্ৰি হিষ্টৰিক এটা মনষ্টাৰ যেনে দৈত্য এটা And do you mean to say that you have built up this important business and amassed a fortune of 30,000 pounds without being able to read or write? So, এটা মেনেজাৰজন ছাৰপ্ৰাইজ হৈ পিনে তেওঁ সুধিছে যে আপুনি ক'ব গৈছে যে ইমান ডাঙৰ এটা যে বিজনেছ আপুনি এষ্টাব্লিছ কৰিলে দেট ইজ আ ফৰ্চুন অফ 30,000 পাউণ্ড আৰু আপুনি এতিয়া কৈছে যে আপুনি লিখিবও নাজানে পঢ়িব নাজানে চ' লিখা মেলা নজনাকৈ আপুনি কেনেকৈ ইমান এটা ডাঙৰ বিজনেছ ছেট আপ কৰিলে good man, what would you be now if you had been able to? So এতিয়া কৈছে যে যদি আপুনি পঢ়া শুনা কৰিলে হয় তেনেহ'লে আজি আপুনি কি কৰিলেহেঁতেন বা কি হ'লহেঁতেন I can tell you that, sir, said Mr. Foreman, a little smile on his still aristocratic features. তাৰপিছত Mr. Foreman মানে ভাৰ্জাৰে with a smile aristocratic একদম সম্ভ্ৰান্ত মানে সেনেকুৱা এটা হাঁহি লৈ কৈছে মই আপোনাক কৈছোঁ ৰ'ব I would be verger of St. Peter's Neville Square. So, আজি যদি মই লিখা মেলা বা পঢ়া শুনা কৰিব পাৰিলোঁ হয় আল্টিমেটলি মই St. Peter's Neville Squareৰ ভাৰ্জাৰ হৈ থাকিলোঁ হয় বুলি কৈছে So, with this very interesting story ends up. So, hope you students have understood the very chapter. So, thank you students for your cooperation.